কারেন ঘনত আমি রজা রানি দুশো কুত্রী খার বিজুলি গুণমুগ্ধক সুখাগৰত পেলাই চিৰদিনৰ বাবে চকু মুদিলে অভিনেতা কিশোৰদাসে। চেন্নাই চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু অভিনেতাগৰাকীৰ। দীৰ্ঘদিন ধৰি জটিল ৰোগত আক্ৰান্ত হৈ আছিল অভিনেতা কিশোৰদাস। মানুহৰ শুভেচ্ছাই মোক নতুন জীৱন দিছে, মই আকৌ ঘূৰি আহিম। এয়াই হয়তো আছিল অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰদাসে অসমবাসীক উদ্দেশ্যি কোৱা শেষ কথা। কৰ্কট ৰোগত আক্ৰান্ত হৈ জীৱন মৃত্যুৰে যুঁজি থকাৰ পিছতো কোনোদিনে মুখৰ পৰা হাঁহি নুগুচা অভিনেতা কিশোৰদাস আৰু নাই। গুণমুগ্ধৰ শুভেচ্ছা প্ৰাৰ্থনায়ো যেন ধৰি ৰাখিব নোৱাৰিলে অভিনেতা কিশোৰদাসক। আজি চেন্নাইৰ এখন চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে অভিনেতাগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল মাত্ৰ 28 বছৰ। 1994 চনত কামৰূপ গ্ৰাম্য জিলাৰ মিৰ্জাৰ বজাৰাপাৰা গাঁৱত জন্মগ্ৰহণ কৰা কিশোৰদাস সৰুৰে পৰাই অভিনয়ৰ প্ৰতি অনুৰাগী আছিল। সেইবাবে অভিনয়কে তেওঁৰ জীৱনৰ লক্ষ্য হিচাপে বাছি লৈছিল। দীৰ্ঘদিন ধৰি অভিনেতাগৰাকী আক্ৰান্ত হৈ আছিল কৰ্কট ৰোগত। চিকিৎসাৰ বাবে ধনৰ অভাৱ হোৱাত ৰাজ্যৰ শিল্পী সমাজে অভিনেতাগৰাকীৰ চিকিৎসাৰ বাবে আৰ্থিক সাহায্য বিচাৰি ৰাজ্যবাসীক আহ্বান জনাইছিল। ৰাজ্যৰ সৰ্বস্তৰৰ লোকে মৰমৰ অভিনেতাগৰাকীক সুস্থ কৰি তোলাৰ মানসেৰে যিয়ে যি পাৰে অৰ্থ সাহায্য দিছিল। শিল্পী জুবিন গাৰ্গ আৰু জয়ন্ত কাকতিয়ে অভিনেতাগৰাকীৰ উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ নিয়াৰ সকলো ব্যৱস্থা কৰিছিল। অভিনেতাগৰাকীৰ চিকিৎসাৰ বাবে ফিল্ম ফেটাৰনিটি অফ আসামেও সহায় বিচাৰিছিল ৰাইজক আবেদন জনাই। গুৱাহাটী মহানগৰীৰ হেলথ চিটিত হাস্পতালত বহুদিন ধৰি চিকিৎসাধীন হৈ থকাৰ পিছত অভিনেতাগৰাকীয়ে উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ গৈছিল। মুম্বাইৰ পৰা তেওঁ চিকিৎসাৰ বাবে গৈছিল চেন্নাইলৈ। চেন্নাইৰ চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা অৱস্থাতে আজি তেওঁৰ মৃত্যু ঘটে। অভিনেতা কিশোৰদাসৰ মৃত্যুৰ বাতৰি পোৱাৰ পিছতেই শোকত ম্ৰিয়মান হৈ পৰে তেওঁৰ অনুৰাগীসকল। তৰুণ অভিনেতাজনে কেইবাখনো ছবিৰ লগতে VCD ছবিত কৰা অভিনয়েৰে ৰাইজৰ সংস্কৃতিপ্ৰেমীৰ মনত মচিব নোৱাৰা সাজ বহুৱাবলৈ সক্ষম হৈছিল। অভিনেতাগৰাকীৰ অন্তিমখন ছবি দাদা তুমি দুষ্টবৰ মুক্তি পাইছিল যোৱা 28 জুনত। ইয়াৰ পূৰ্বে তেওঁ বিশ্বজিৎ কলিতাই পৰিচালনা কৰা ভাৱৰীয়া ছবিৰ লগতে আন কেইবাখনো ছবিত অভিনয় কৰিছিল। অভিনেতাগৰাকীয়ে অভিনয় কৰা আৰু শিল্পী কুমাৰ ভৱেশে গোৱা ঐ আপী শীৰ্ষক গীতটিয়ে ৰাইজৰ সংস্কৃতিপ্ৰেমীৰ মাজত বেছ জনপ্ৰিয়তা অৰ্জন কৰিছিল। কিশোৰদাসে 300তকৈও অধিক সংগীত ভিডিঅ'ত অভিনয় কৰিছে, যাৰ ভিতৰত তেওঁৰ এটা ছুপাৰহিট গান হৈছে তুৰুক তুৰুক। কিশোৰদাসে বিধাতা আৰু বন্ধনৰ দৰে ধাৰাবাহিক কৰা মন পৰসা অভিনয়েৰে সকলোৰে হৃদয় জয় কৰিবলৈ সক্ষম হৈছিল।
তেওঁ 2019 চনত ক্যান্ডিড ইং এচিভমেণ্ট এৱাৰ্ড আৰু এছিয়ান আইকন এৱাৰ্ড 2020-21 আটাইতকৈ জনপ্ৰিয় অভিনেতাৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। কালে অকালতে আমাৰ মাজৰ পৰা আঁতৰাই নিয়া অভিনেতা কিশোৰদাসৰ মৃত্যু অসমীয়া সাংস্কৃতিক জগতৰ বাবে এক অপূৰণীয় ক্ষতি।